নমস্কাৰ কেডিউ টিউটৰিয়েললৈ মই সকলোকে স্বাগত জনাইছো। আজি আমি সমাজ বিজ্ঞানৰ দশম শ্ৰেণীৰ ইতিহাস খণ্ডৰ দ্বিতীয় অধ্যায় পাঠটিৰ মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰাম শীৰ্ষক পাঠটিৰ মহাত্মা গান্ধীৰ উত্থানৰ অধ্যায়টিৰ প্ৰশ্ন উত্তৰ আলোচনা কৰা হ'ব। এই প্ৰশ্ন উত্তৰত আমি আলোচনা কৰিম মহাত্মা গান্ধীৰ চমু পৰিচয়, প্ৰশ্ন উত্তৰ, মহাত্মা গান্ধীৰ দক্ষিণ আফ্ৰিকাৰ বৰ্ণবৈষম্যৰ সংগ্ৰামৰ প্ৰশ্নৰ উত্তৰ, সত্যাগ্ৰহ শব্দৰ অৰ্থ আৰু তাৎপৰ্যৰ প্ৰশ্ন উত্তৰ, চম্পাৰণ, খেৰা আৰু আহমেদাবাদৰ বিবাদৰ সমাধানত গান্ধীৰ ভূমিকাৰ প্ৰশ্ন উত্তৰ। এই প্ৰশ্ন উত্তৰসমূহ অতি গুৰুত্বপূৰ্ণ। পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা লক্ষ্য ৰাখি প্ৰশ্নৰ উত্তৰসমূহ প্ৰস্তুত কৰা হৈছে। ইয়াৰ পৰা ছাত্ৰ ছাত্ৰীসকলে যথেষ্ট উপকৃত হ'ব আৰু পাঠটি আয়ত্ত কৰাটো সহায়ক হ'ব। আৰু পৰীক্ষাত ছাত্ৰ ছাত্ৰীসকলে যথেষ্ট এই প্ৰশ্ন উত্তৰ জৰিয়তে উপকৃত হ'ব পাৰিব। গতিকে পাঠটি অতি গুৰুত্বপূৰ্ণ। ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ পৰা উপকৃত হ'ব পাৰিব আৰু শেষলৈ চাবলৈ মই অনুৰোধ জনাইছো। চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ মই সকলোকে অনুৰোধ জনাইছো। লাইক কৰক আৰু শ্বেয়াৰ কৰক। প্ৰশ্নৰ উত্তৰ। আমি এই প্ৰশ্নৰ উত্তৰসমূহত আমি আলোচনা কৰিম চমু প্ৰশ্ন উত্তৰ আৰু দীঘলীয়া প্ৰশ্ন উত্তৰ। চমু প্ৰশ্ন উত্তৰসমূহত 1 নম্বৰ থাকিব আৰু দীঘলীয়া প্ৰশ্ন উত্তৰসমূহত 2 নম্বৰ বা 3 নম্বৰ থাকিব। আমি পৰীক্ষাৰ যেনে ধৰণৰ প্ৰশ্ন আহে আৰু বিগত পৰীক্ষাসমূহত যিবোৰ প্ৰশ্ন আহিছিলে এই প্ৰশ্নৰ উত্তৰসমূহ আমি আলোচনা কৰিম। গতিকে প্ৰশ্ন উত্তৰসমূহ অতি গুৰুত্বপূৰ্ণ। মই আকৌ এবাৰ কৈছো। গতিকে ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ পৰা উপকৃত হ'ব পাৰিব, পৰীক্ষাত সহায়ক হ'ব আৰু পৰীক্ষাত কেনেধৰণৰ প্ৰশ্নৰ উত্তৰ কৰিব লাগে সেই বিষয়ে মই আলোচনা কৰিম। গতিকে প্ৰশ্নৰ উত্তৰসমূহ মনোযোগেৰে চাবলৈ মই সকলোকে অনুৰোধ জনাইছো। প্ৰশ্নৰ উত্তৰ। এই প্ৰশ্নৰ উত্তৰসমূহ আমি আলোচনা কৰাৰ পূৰ্বে মই দুটামান কথা কৈ ল'ব বিচাৰিছো। এই 1 নম্বৰীয়া প্ৰশ্নসমূহৰ ক্ষেত্ৰত এইবাৰ সেৱাই এটা নতুন ঘোষণা কৰিছে যে 2টা বহি হ'ব। 1 নম্বৰীয়া প্ৰশ্নখিনি প্ৰথমতে দিব আৰু ৰচনা ভিত্তিক বা দীঘলীয়া প্ৰশ্নখিনিৰ কাৰণে এটা বেলেগ এটা বহি দিব। এই গোটেই 1 নম্বৰীয়া প্ৰশ্নখিনি কেনেকৈ কৰিব লাগিব, কেনেকুৱা হ'ব এই বিষয়ৰ আমি এটা ভিডিঅ' বনাম আৰু তাত মই বিতংভাৱে আলোচনা কৰিম। এই প্ৰশ্নসমূহ আমি এতিয়া যাতে আয়ত্ত কৰিব পাৰো সেই দৃষ্টিকোণৰ পৰা লক্ষ্য ৰাখি আমি প্ৰশ্নসমূহৰ উত্তৰ আলোচনা কৰা হৈছে। পৰীক্ষাত 1 নম্বৰীয়া প্ৰশ্নসমূহ কেনেধৰণে আহিব আৰু ইয়াক কেনেধৰণে লিখিব লাগিব সেইটো সম্পৰ্কত আমি এটা বেলেগ এটা ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰিম। এই প্ৰশ্নসমূহে যাতে ছাত্ৰ ছাত্ৰীসকলে আয়ত্ত কৰিব পাৰে আৰু পৰীক্ষাত শুদ্ধ উত্তৰটো যাতে নিৰ্বাচন কৰিব পাৰে আৰু শুদ্ধ উত্তৰটো যাতে লিখিব পাৰে তাৰে প্ৰতি লক্ষ্য ৰাখিহে প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰা হৈছে আৰু পাঠটো যাতে আয়ত্ত কৰিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি প্ৰস্তুত কৰা হৈছে। গতিকে আমি এই প্ৰশ্ন উত্তৰসমূহৰ জৰিয়তে আমি পাঠটো আয়ত্ত কৰাৰ লগতে পৰীক্ষাত অহা প্ৰশ্নসমূহৰ যাতে শুদ্ধ উত্তৰটো আমি নিৰ্বাচন কৰিব পাৰো সেই তাৰ প্ৰতি লক্ষ্য ৰখা হৈছে আৰু ছাত্ৰ ছাত্ৰীসকলে সেই দৃষ্টিভংগীটো যাতে লক্ষ্য ৰাখে। মহাত্মা গান্ধী কোন তাৰিখে ক'ত জন্ম হৈছিলে? মহাত্মা গান্ধীৰ 1869 চনৰ 2 অক্টোবৰত গুজৰাটৰ পোৰবন্দৰত জন্ম হৈছিলে। মহাত্মা গান্ধীৰ পিতৃ আৰু মাতৃৰ নাম কি আছিল? মহাত্মা গান্ধীৰ পিতৃৰ নাম আছিল কৰমচাঁদ গান্ধী আৰু মাতৃৰ নাম পুতলি বাই। নাম দুটা মনত ৰখাৰ দৰকাৰ। আমাৰ সকলোৰে জানো, সকলোৱে মনত ৰাখে যে কৰমচাঁদ গান্ধী মহাত্মা গান্ধীৰ পিতৃৰ নাম আৰু মাতৃৰ নাম আছিল পুতলি বাই। মহাত্মা গান্ধী কোন চনত কাৰ লগত বিবাহ হয়? মহাত্মা গান্ধী 1881 চনত কস্তুৰবাৰ লগত বিবাহ হয়। 1881 চন অৰ্থাৎ 1869 চনৰ 2 অক্টোবৰত মহাত্মা গান্ধীৰ জন্ম হৈছিলে আৰু 1881 চনত মহাত্মা গান্ধীৰ কস্তুৰবাৰ লগত বিবাহ হয়। মহাত্মা গান্ধী কোন চনত আইন অধ্যয়ন কৰিবলৈ লণ্ডনলৈ গৈছিল? 1888 চনত মহাত্মা গান্ধী আইন অধ্যয়ন কৰিবলৈ লণ্ডনলৈ গৈছিল। মহাত্মা গান্ধী কোন চনত বেৰিষ্টাৰ উপাধি লৈ লণ্ডনৰ পৰা ভাৰতলৈ উভতি আহিছিল?
1891 চনত মহাত্মা গান্ধী বেৰিষ্টাৰ উপাধি লৈ লণ্ডনৰ পৰা ভাৰতলৈ উভতি আহিছিলে। ছাত্ৰ ছাত্ৰীসকলে এটা কাম কৰিব পাৰে, এই চনসমূহৰ ক্ষেত্ৰত এটা বহীত একাধিক ক্ৰমে প্ৰথমৰ পৰা চনসমূহ লিখি হলে মনত ৰখাত সুবিধা হ'ব, আৰু প্ৰত্যেক দিনে এবাৰ এবাৰ বা মাজে মাজে এবাৰ এবাৰ এই চনসমূহ চাই গলে পৰীক্ষাত সুবিধা হ'ব। অৰ্থাৎ প্ৰথম 1869 চনত 2 অক্টোবৰত মহাত্মা গান্ধীৰ জন্ম হৈছিলে, এই চনটো লিখি থৈ দিলে মহাত্মা গান্ধীৰ জন্ম হয় 1869 চনত 2 অক্টোবৰত। ইয়াৰ পিছত 1881 চনত মহাত্মা গান্ধীৰ কস্তুৰবাৰ লগত বিবাহ হয়। 1881 চনৰ পিছত 1888 চনত মহাত্মা গান্ধী আইন অধ্যয়ন কৰিবলৈ লণ্ডনলৈ গৈছিল, আৰু ইয়াৰ পিছত 1891 চনত মহাত্মা গান্ধী বেৰিষ্টাৰ উপাধি লৈ লণ্ডনৰ পৰা ভাৰতলৈ উভতি আহে। এনেদৰে একাধিক ক্ৰমে বহী এটাত লিখি থলে চনসমূহ মনত ৰখাত সুবিধা হ'ব। মহাত্মা গান্ধী কোন চনত দক্ষিণ আফ্ৰিকাৰ নাটাললৈ যায় আৰু কিয় যায়? মহাত্মা গান্ধী কোন চনত দক্ষিণ আফ্ৰিকাৰ নাটাললৈ যায় আৰু কিয় যায়? 1893 চনত মহাত্মা গান্ধী দক্ষিণ আফ্ৰিকাৰ নাটাললৈ যায় আৰু পেছাগত উপলব্ধি কৰাৰ উদ্দেশ্যে তেখেতে নাটাললৈ গৈছিলে। মহাত্মা গান্ধী কোন চনত দক্ষিণ আফ্ৰিকাত বৰ্ণবাদৰ বিৰুদ্ধে আন্দোলন আৰম্ভ কৰিছিল? মহাত্মা গান্ধী 1893 চনত দক্ষিণ আফ্ৰিকাত বৰ্ণবাদৰ বিৰুদ্ধে আন্দোলন আৰম্ভ কৰিছিলে। অৰ্থাৎ 93 চনত মহাত্মা গান্ধী দক্ষিণ আফ্ৰিকা নাটাললৈ যায় আৰু 93 চনতে তেখেতে বৰ্ণবাদৰ বিৰুদ্ধে আন্দোলন আৰম্ভ কৰিছিলে। মহাত্মা গান্ধীয়ে দক্ষিণ আফ্ৰিকাৰ নাটালত ভাৰতীয়সকলৰ ৰাজনৈতিক, সামাজিক আৰু শিক্ষিত আৰু সচেতন কৰিবলৈ কি পদক্ষেপ গ্ৰহণ কৰিছিল? মহাত্মা গান্ধীয়ে দক্ষিণ আফ্ৰিকাত নাটাল ইণ্ডিয়া কংগ্ৰেছ নামৰ এটা ৰাজনৈতিক সংগঠন গঢ়ি তোলে আৰু ইণ্ডিয়ান অপিনিয়ন নামৰ এখন বাতৰি কাকত উলিয়ায়। ভাৰতীয়সকলক ৰাজনৈতিক আৰু সামাজিকভাৱে শিক্ষিত আৰু সচেতন কৰি তুলিবলৈ চেষ্টা কৰিছিলে। অৰ্থাৎ কি কৰিছিলে? মহাত্মা গান্ধীয়ে নাটাল ইণ্ডিয়া কংগ্ৰেছ নামৰ এটা ৰাজনৈতিক সংগঠন গঢ়ি তুলিছিলে আৰু ইণ্ডিয়ান অপিনিয়ন নামৰ এখন বাতৰি কাকত উলিয়াইছিলে, আৰু ইয়াৰ জৰিয়তে ভাৰতীয়সকলক ৰাজনৈতিক আৰু সামাজিকভাৱে শিক্ষিত আৰু সচেতন কৰি তুলিবলৈ চেষ্টা কৰিছিলে। সত্যাগ্ৰহ কৌশল গান্ধীয়ে কোন দেশত পোনপ্ৰথমে প্ৰয়োগ কৰিছিল? দক্ষিণ আফ্ৰিকাত সত্যাগ্ৰহ কৌশল গান্ধীয়ে পোনপ্ৰথমে প্ৰয়োগ কৰিছিল। ৰুছ বিপ্লৱ কেতিয়া হৈছিল আৰু ৰুছ বিপ্লৱৰ প্ৰভাৱত ভাৰতত কি প্ৰভাৱ পৰিছিল? 1917 চনত ৰুছ বিপ্লৱ সংঘটিত হৈছিলে। ৰুছ বিপ্লৱে প্ৰমাণ কৰিছিল যে সাধাৰণ মানুহৰ মাজত অসীম বল আৰু শক্তি লুকাই থাকে। ভাৰতৰ স্বাধীনতাকামী জনসাধাৰণক ব্ৰিটিছৰ বিৰুদ্ধে সংগ্ৰাম কৰিবলৈ ৰুছ বিপ্লৱে উৎসাহিত কৰিছিলে। ৰুছ বিপ্লৱ কেতিয়া হৈছিলে? 1917 চনত। আৰু ৰুছ বিপ্লৱৰ প্ৰভাৱত ভাৰতত কি প্ৰভাৱ পৰিছিলে? ৰুছ বিপ্লৱৰ ভাৰতত কি প্ৰভাৱ পৰিছিলে? যে ৰুছ বিপ্লৱে প্ৰমাণ কৰিছিলে যে সাধাৰণ মানুহৰ মাজত অসীম বল আৰু শক্তি লুকাই থাকে, আৰু ভাৰতৰ স্বাধীনতাকামী জনসাধাৰণক ব্ৰিটিছৰ বিৰুদ্ধে সংগ্ৰাম কৰিবলৈ ৰুছ বিপ্লৱে উৎসাহিত কৰিছিলে। সত্যাগ্ৰহ শব্দটোৰ অৰ্থ কি? সত্যাগ্ৰহ শব্দটোৰ অৰ্থ হ'ল সত্যৰ প্ৰতি আগ্ৰহ, অৰ্থাৎ সত্যনিষ্ঠ হৈ কাম কৰা। সত্যাগ্ৰহৰ তাৎপৰ্য কি? সত্যাগ্ৰহৰ তাৎপৰ্য হ'ল জনতাই গভীৰভাৱে নেৰানেপেৰাকৈ ৰাজনৈতিক কাৰ্যকলাপত আত্মনিয়োগ কৰা। অৰ্থ আৰু তাৎপৰ্য এই দুটা অলপ পাৰ্থক্য আছে। অৰ্থ হ'ল শব্দটো মানে কি, অৰ্থাৎ মিনিং কি? সত্যাগ্ৰহ শব্দটোৰ অৰ্থ হ'ল সত্যৰ প্ৰতি আগ্ৰহ, অৰ্থাৎ সত্যনিষ্ঠ হৈ কাম কৰা। আৰু তাৎপৰ্য হ'ল জনতাই গভীৰভাৱে নেৰানেপেৰাকৈ ৰাজনৈতিক কাৰ্যকলাপত আত্মনিয়োগ কৰা। সত্যাগ্ৰহৰ ভিত্তি কি? সত্যাগ্ৰহৰ ভিত্তি হ'ল অহিংসা। গান্ধীজীৰ মতে সত্যাগ্ৰহ কি? গান্ধীজীৰ মতে সত্যাগ্ৰহ কেৱল একপক্ষীয় প্ৰতিৰোধ নহয়,
ইয়াৰ তাৎপৰ্য হ'ল জনতাই গভীৰভাৱে নেৰানেপেৰাকৈ ৰাজনৈতিক কাৰ্যকলাপত আত্মনিয়োগ কৰা। গান্ধীজীৰ মতে সত্যাগ্ৰহ হ'ল এক আধ্যাত্মিক আন্দোলন, এক বিশুদ্ধিকৰণ আৰু প্ৰায়শ্চিত্তীকৰণ। সত্যাগ্ৰহৰ ভিত্তি হ'ল অহিংসা। অৰ্থাৎ গান্ধীজীৰ মতে সত্যাগ্ৰহ কেৱল একপক্ষ প্ৰতিৰোধ নহয়, ইয়াৰ তাৎপৰ্য হ'ল জনতাই গভীৰভাৱে নেৰানেপেৰাকৈ ৰাজনৈতিক কাৰ্যকলাপত আত্মনিয়োগ কৰা। আৰু গান্ধীজীৰ মতে সত্যাগ্ৰহ হ'ল এক আধ্যাত্মিক আন্দোলন, এক বিশুদ্ধিকৰণ আৰু প্ৰায়শ্চিত্তকৰণ প্ৰক্ৰিয়া। সত্যাগ্ৰহৰ ভিত্তি হ'ল অহিংসা। গান্ধীজীয়ে সত্যাগ্ৰহ ধাৰণাটো গ্ৰহণ কৰোঁতে কোন দুজন লিখকৰ ৰচনাৰ দ্বাৰা প্ৰভাৱিত হৈছিলে? গান্ধীজীয়ে সত্যাগ্ৰহ ধাৰণাটো গ্ৰহণ কৰোঁতে লিও টলষ্টয় আৰু থৰৰ ৰচনাৰ দ্বাৰা প্ৰভাৱিত হৈছিলে। লিও টলষ্টয় এগৰাকী বিখ্যাত লিখক, থৰো এগৰাকী বিখ্যাত লিখক আছিলে। এই দুগৰাকী লিখকৰ দ্বাৰা প্ৰভাৱিত হৈছিলে। গান্ধীজী দক্ষিণ আফ্ৰিকাৰ পৰা কোন চনত ভাৰতলৈ উভতি আহে? 1915 চনত গান্ধীজী দক্ষিণ আফ্ৰিকাৰ পৰা ভাৰতলৈ উভতি আহে। এবাৰ আমি এটা ৰচনাধৰ্মী প্ৰশ্ন আলোচনা কৰিম বা দীঘলীয়া প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম। এইটো প্ৰশ্ন বিগত পৰীক্ষাত অহা দেখিবলৈ পোৱা গৈছে। এই প্ৰশ্নটো হৈছে সত্যাগ্ৰহ বুলিলে কি বুজায়? যি তিনিটা স্থানীয় বিবাদৰ ক্ষেত্ৰত গান্ধীয়ে সত্যাগ্ৰহ প্ৰথমতে প্ৰয়োগ কৰিছিল, সেই তিনিটা বিষয়ে সংক্ষিপ্ত ৰূপত লিখা। প্ৰথমতে সুধিছে আমাক সত্যাগ্ৰহ বুলিলে কি বুজায়? প্ৰথমতে আমি সত্যাগ্ৰহ বুলিলে কি বুজো সেইটো লিখিব লাগিব। সত্যাগ্ৰহ হ'ল অহিংসা পন্থাৰ প্ৰতিবাদ। সত্য আৰু আগ্ৰহ শব্দ দুটা লগ হৈ সত্যাগ্ৰহ শব্দৰ সৃষ্টি হৈছে। সত্যাগ্ৰহৰ অৰ্থ সত্যৰ প্ৰতি আগ্ৰহ, অৰ্থাৎ সত্যনিষ্ঠ হৈ কাম কৰা। গান্ধীজীৰ মতে সত্যাগ্ৰহ কেৱল একপক্ষ প্ৰতিৰোধ নহয়, ইয়াৰ তাৎপৰ্য হ'ল জনতাই গভীৰভাৱে নেৰানেপেৰাকৈ ৰাজনৈতিক কাৰ্যকলাপত আত্মনিয়োগ কৰা। গান্ধীজীৰ মতে সত্যাগ্ৰহ হ'ল এক আধ্যাত্মিক আন্দোলন, এক বিশুদ্ধিকৰণ প্ৰায়শ্চিত্তকৰণ প্ৰক্ৰিয়া। সত্যাগ্ৰহৰ ভিত্তি হ'ল অহিংসা। দক্ষিণ আফ্ৰিকাত সত্যাগ্ৰহৰ কৌশল গান্ধীয়ে পোনপ্ৰথমতে প্ৰয়োগ কৰিছিলে। এইখিনি হ'ল সত্যাগ্ৰহ বুলিলে কি বুজা। কেতিয়াবা কেতিয়াবা পৰীক্ষাত অকল সত্যাগ্ৰহ বুলিলে কি বুজা এইটো আহিব পাৰে। তেতিয়া আমি অকল এইখিনি লিখিলে হৈ যাব। এতিয়া দ্বিতীয় অংশটোত আছে যি তিনিটা স্থানীয় বিবাদৰ ক্ষেত্ৰত গান্ধীয়ে সত্যাগ্ৰহ প্ৰথমতে প্ৰয়োগ কৰিছিল, সেই তিনিটাৰ বিষয়ে সংক্ষিপ্ত ৰূপত লিখা। গান্ধীজীয়ে যি তিনিটা স্থানীয় বিবাদৰ ক্ষেত্ৰত সত্যাগ্ৰহ প্ৰথমতে প্ৰয়োগ কৰিছিল, সেই বিবাদকেইটা হ'ল চম্পাৰণ, গুজৰাটৰ খেৰা আৰু আহমেদাবাদত সংঘটিত হোৱা বিবাদ। অৰ্থাৎ প্ৰশ্নটো সুধিছে কি যি তিনিটা স্থানীয় বিবাদৰ ক্ষেত্ৰত গান্ধীয়ে সত্যাগ্ৰহ পোনপ্ৰথমে প্ৰয়োগ কৰিছিল, সেই তিনিটা বিষয়ে সংক্ষিপ্ত ৰূপত লিখা। আমি বিবাদকেইটা প্ৰথমতে উল্লেখ কৰিলো। ইয়াৰ পিছত বিবাদকেইটা লিখিম। বিহাৰৰ চম্পাৰণৰ বিবাদত গান্ধীৰ বিবাদ ভাৰতৰ ইতিহাসৰ এক গুৰুত্বপূৰ্ণ অধ্যায়। বিহাৰত চম্পাৰণ বিবাদ আছিল, এইটো ভাৰতৰ ইতিহাসত এক গুৰুত্বপূৰ্ণ অধ্যায়। মহাত্মা গান্ধীয়ে দক্ষিণ আফ্ৰিকাৰ পৰা ভাৰতৰ অহাৰ পিছত চম্পাৰণত ভূস্বামীসকলৰ বিপক্ষে সাধাৰণ কৃষকসকলক নেতৃত্ব দি সত্যাগ্ৰহ আন্দোলন কৰিছিল আৰু সাধাৰণ কৃষকক ন্যায় প্ৰদান কৰিবলৈ সক্ষম হৈছিলে। খেৰাত কৃষকসকলক খেতি নষ্ট হোৱাৰ পিছতো চৰকাৰে আৰোপ কৰা অত্যাধিক ৰাজহৰ বিপক্ষে মাত মাতিছিলে আৰু আহমেদাবাদত মিলৰ মালিকসকলৰ বিপক্ষে বঞ্চিত মিলৰ শ্ৰমিকসকলৰ হৈ মাত মাতিছিলে। এই তিনিটা বিবাদতে মহাত্মা গান্ধীয়ে সত্যাগ্ৰহৰ পন্থাৰে আন্দোলন কৰিছিলে, অহিংসা পন্থাত সত্যাগ্ৰহ কৰিছিলে আৰু এই তিনিটা বিবাদতে মহাত্মা গান্ধী কৃষকসকলক আৰু বঞ্চিত মিলৰ শ্ৰমিকসকলক ন্যায় প্ৰদান কৰিবলৈ সক্ষম হৈছিলে। এইখিনি আছিল আমাৰ আজি প্ৰশ্ন উত্তৰ আলোচনা। আশা কৰোঁ ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ দ্বাৰা উপকৃত হ'ব পাৰিব আৰু কিবা যদি প্ৰশ্ন থাকে মোক কমেণ্টত জনাব। মই সেই প্ৰশ্নৰ উত্তৰসমূহ দিবলৈ চেষ্টা কৰিম। আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিবলৈ মই অনুৰোধ জনাইছোঁ। লাইক কৰক, শ্বেয়াৰ কৰক। আজিলৈ ইমানে আৰু ইয়াৰ পিছত মই আকৌ এটা নতুন ক্লাছত লগ পাম।
ধন্যবাদ।